নমস্কার, মই আব্দুল কালাম। শিক্ষক দিবসৰ প্ৰাক্ষণত শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলক শ্ৰদ্ধা নিবেদন কৰিছোঁ, লগতে শিক্ষক দিবসৰ কিছু তাৎপৰ্য সম্বন্ধে ক'ব বিচাৰিছোঁ। ভাৰতৰ প্ৰথমগৰাকী উপৰাষ্ট্ৰপতি তথা দ্বিতীয়গৰাকী ৰাষ্ট্ৰপতি ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণণৰ জন্মদিনটো প্ৰতি বছৰে শিক্ষক দিৱস হিচাপে পালন কৰা হয়। 1962 চনৰ পৰা ভাৰতত শিক্ষক দিৱস পালনৰ পৰম্পৰা আৰম্ভ কৰা হৈছিল। এই দিৱসৰ যোগেদি সমাজ নিৰ্মাণত শিক্ষকসকলে আগবঢ়াই অহা গুৰুত্বপূৰ্ণ অৱদানৰ কথা স্মৰণ কৰা হয়, লগতে শিক্ষকসকলক বিশেষভাৱে সন্মানিত কৰা হয়। গুৰু শিষ্যৰ মাজৰ পবিত্ৰ সম্পৰ্কত অধিক মৰ্যাদাপূৰ্ণ কৰি তোলাৰ ক্ষেত্ৰতো শিক্ষক দিৱসৰ অৰিহণা আছে। উল্লেখযোগ্য যে 1888 চনৰ 5 ছেপ্টেম্বৰত বৰ্তমানৰ তামিলনাডুৰ তিৰুতানীত জন্মগ্ৰহণ কৰা সৰ্বপল্লী ৰাধাকৃষ্ণণ আছিল এগৰাকী বৰেণ্য শিক্ষক তথা দাৰ্শনিক পণ্ডিত। অন্ধ্ৰ বিশ্ববিদ্যালয়, বেনাৰস হিন্দু বিশ্ববিদ্যালয় আৰু দিল্লী বিশ্ববিদ্যালয় উপাচাৰ্য হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল ৰাধাকৃষ্ণণ। একাংশ গুণমুগ্ধ তথা ছাত্ৰ ছাত্ৰী আৰু বন্ধুৱে ৰাধাকৃষ্ণণৰ জন্মদিন উদযাপনৰ অনুমতি বিচৰাত তেওঁ কৈছিল যে শিক্ষক দিৱস হিচাপে পালন কৰিলেহে তেওঁ অনুমতি প্ৰদান কৰিব, কিয়নো ইয়াৰ যোগেদি সমগ্ৰ শিক্ষক সমাজৰ প্ৰতি এক সন্মান প্ৰদৰ্শন কৰা হ'ব। লক্ষণীয় বিষয়টো হৈছে যে ভাৰতৰ সৰ্বোচ্চ সাংবিধানিক পদত অধিষ্ঠিত হ'লেও ৰাধাকৃষ্ণণে নিজকে এগৰাকী শিক্ষক হিচাপে পৰিচয় দিবলৈকে বেছি ভাল পাইছিল। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে অনুগ্ৰহ কৰি শ্বেয়াৰ কৰিব আৰু লগতে জনতা কণ্ঠ অসম ইউটিউব আৰু ফেচবুক চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।